মাহালধিরে গরু গাধুয়ালো তোরালি পঘারে বান্ধু হাই ফ্রেন্ডস, আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিছো। যিহেতু আজি গৰু বিহু, এই ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা থাকিল আৰু এই ৰঙালী বিহুৰ ৰঙেৰে আপোনালোকৰ জীৱন যাতে ভৰি পৰক তাৰে কামনা কৰিলোঁ। আজি যিহেতু গৰু বিহু, আমাৰ ইয়াতে গৰু গা ধুৱাই আছে আৰু মই এতিয়া যাব ওলাইছোঁ গুৱাহাটীত। বৈশিষ্ট মন্দিৰৰ ওচৰত ডাঙৰকৈ গৰু বিহু পালন কৰা হ'ব আৰু এই বিহুৱে আমাৰ অসমীয়াৰ মাজত একতাৰ এনাৰ্জৰী আৰু ভাতৃত্ববোধৰ এটা চিন। উপলক্ষে আজি আমাৰ এই সৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। হাই ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল এণ্ড ফেচবুক পেজ। বলক আজি আমাৰ এই সৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইফালে আমাৰ ইয়াতে এই নদীটোত গৰু ধুৱাই আছে। মোৰ চাগে আৰু দেৰি হ'ল আৰু বাকীখিনি ধুব শেষ হৈ গ'ল। আৰু এইফালে চাওক, পূৰা গা ধুই আছে, এইফালে পূৰা গা ধুই আছে। সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু এতিয়া মোৰ যাত্ৰা আৰম্ভ কৰিলোঁ। মানে বাইক চলাই ব্লগ বনাই আছোঁ, ভয় লাগে, মোবাইলটো পৰে বুলি, তথাপি বনাই আছোঁ আৰু। আৰু এতিয়া মই আহি জয়গুৰু পালোঁ আৰু ইয়াতে এটা গণেশ মন্দিৰ আছে। আজি ভিতৰত নাযাওঁ বাৰু, আহি পেলটোলা চাৰিআলি পালোঁ। ইয়াৰ ইয়াৰ পৰা অলপ গ'লে বৈশিষ্ট্য পাই যাম। হেপি ৰঙালী বিহু, হেপি ৰঙালী বিহু আপোনালোক সকলোকে। আমাৰ বাপতি শাহুন ৰঙালী বিহুটিৰ বহুত বহুত হিয়া ভৰা শুভেচ্ছা জনালোঁ। সাত বিহুৰ আজি প্ৰথম গৰু বিহু। গৰু বিহুৰ ইয়াতে ডাঙৰকৈ প্ৰিপাৰেশ্যন কৰে, মই গৰু বিহুৰ প্ৰিপাৰেশ্যন দেখুৱাই আছোঁ। আৰু এই ৰাস্তাটোৰে এনেদৰে সোমাই আহি আছোঁ। মই আহি পাই গ'লোঁ বৈশিষ্ট্য আশ্ৰম আৰু ইয়াৰ ভিতৰলৈ গৈ আছোঁ। আৰু ইয়াতে ৰঙালী বিহুৰ, আজি যিহেতু গৰু বিহু আজি প্ৰথম দিন, আৰু ইয়াতে গৰু বিহুৰ ডাঙৰকৈ প্ৰিপাৰেশ্যন চলি আছে। মই আহি ইয়াৰে মুখ্য গেট পালোঁ আৰু ইয়াতে লিখা আছে কুটুম্ব সুৰক্ষা পৰিষদ, আৰু ইয়াৰ ভিতৰলৈ গৈ আছোঁ। ইয়াত বিশেষকৈ গৰু বিহুৰ যিখিনি প্ৰয়োজনীয় বস্তু, যিখিনি বস্তু নহ'লে আমি গৰু বিহুটো উদযাপন কৰিব নোৱাৰিম। যেনে মাহ হালধি, লাও, বেঙেনা ইত্যাদি ইত্যাদি, তৰাপাত, নতুন পঘাই, এইখিনি ইয়াতে ধুনীয়াকৈ ব্যৱস্থা কৰিছে। আৰু আপোনালোকৰ চিনাকি সত্যৰঞ্জন দাও ইয়াত আছে। আৰু ইয়াতে গোৱালিত বান্ধিছে গৰু। আৰু এইফালে গৰু ধোৱাৰ কাৰণে আয়োজন কৰিছে। তোরালি পঘারে বান্ধু মাহালধিরে গরু গাধুয়ালো তোরালি পঘারে বান্ধু।
গরু বিহুর গরু বলি ভূষণি গাম গৃহস্থ চাকি ঝুনা জ্বলায় কাইলৈ গধূলি ভূষণি জুৰি গৈ হৰাই শুনি তবি আৰু এইফালে মা আলতী আনিছে আৰু এতিয়া মা আলতীখন গ'ল আৰু গৰু গা ধুৱাব গৈছে এখনে হল ভগবান শ্রীরামর পূর্বপুরুষ বশিষ্ঠ মুনির আশ্রম বশিষ্ঠ দেওয়ালয় আর ইয়াতে গরু বিহুবলন করা হয়েছে। ইতিমধ্যে তাত গরুখানি গা ধুয়াই নিল আর ইয়াতে কুয়ালি এটা আছে, ইয়াতে গরুখানি গরুর তরালি বগারে বানিছে আর কিবা কিবি খাব দিছে জাকৈ আর এইবর খেয়ার। আর এটি সব ইমান ওচরের পর বান্দর তো ভয় লাগে। আমার পরম্পরাগত নীতি নিয়ম অনুসরি সরুয়ে ডাঙরক সম্মান দিয়ে আর মরমর বিহুয়ান বিহুয়ান দিয়ে। আমার বিহুয়ান বলে কলে আমার প্রথমতে আমার মনলৈ আহে আমার গামোচা, গামোচা আর তামোল পান। ঠিক ঠিক কেনেদরে গামোচা আর তামোল পানেরে সকলের চিনাকি সত্যরঞ্জন দায় আইতাসকলক ধুনিয়াকৈ আশীর্বাদ লৈছে। আজিৰে সৰু ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। দিয়ক আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। জয় অসম।